প্ৰায় 5 কোটি টাকা জিতেন্দ্ৰ সিং এ লৈছে লক্ষীমপুৰৰ এগৰাকী বঞ্চিত পাৰ্টি কিবা দলে নাম তেখেতৰ তেখেতে ক'লে যে মোক ভূপেন বৰা 2 কোটি বিচাৰিছিলে পুনৰ আন এক বিস্ফোৰণ দুলু আহমেদৰ টিকটৰ নামত কংগ্ৰেছত চলে টকাৰ লেনদেন তিনটা সমষ্টি ভয়ংকৰ কোটি কোটি টকাত বিক্ৰী হয় কংগ্ৰেছৰ টিকট প্ৰায় 5 কোটি টাকা জিতেন্দ্ৰ সিং দিল্লীৱালৰ সুটকেস কালচাৰ কমা নাই কংগ্ৰেছত এবাৰ জিতেন্দ্ৰ সিংও টকা তুলিছে টিকটৰ নামত প্ৰতিটো সমষ্টিত প্ৰাৰ্থিত্ব প্ৰত্যাশীৰ পৰা টকা লৈছে জিতেন্দ্ৰ সিং বৰপেটা সমষ্টিৰ লোকসভাৰ নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদৰ বিস্ফোৰক অভিযোগ লক্ষীমপুৰ আৰু গুৱাহাটী প্ৰায় 5 কোটি টকা মোৰ ফেচবুক পোষ্টতে আছিলে বা টুইটাৰতে আছে প্ৰায় 5 কোটি টকা জিতেন্দ্ৰ সিংয়ে লৈছে গুৱাহাটী লোকসভাৰ টিকটৰ নামত জিতেন্দ্র সিংয়ে লৈছিল 2 কোটি টকা Ramen Borthakur 2 কোটি টাকা দিছিল জিতেন্দ্র সিং সামাজিক মাধ্যমত দুলু আহমেদে দিয়া পোস্ট স্পষ্ট কৰি লিখিছে yourself লিখি Ramen Borthakur টিকটৰ বাবে 2 কোটি টাকা দিছিল জিতেন্দ্ৰ সিং 16 ফেব্ৰুৱাৰী ধন দিয়াৰ তথ্য আছে দুলু আহমেদৰ হাতত এই অভিযোগৰ প্ৰমাণ হিচাপে হিগ্ৰে ফোন ৰেকৰ্ডিং ভাইৰেল কৰাৰ হুংকাৰ দিলে দুলু আহমেদ Guati to 2 কোটি টাকা এটা লেনদেন হৈছিল আজি তো মই চেকখন দি দিলো 2 কোটি টাকা পাৰ্টিত ঘোষণা হোৱাৰ আগমুতৰ তাৰিখ ৰমেন বৰঠাকুৰৰ স্বাক্ষৰ ইয়োৰ সেলফ দুগৰাকী নেতাৰ কেদিনামছত আপোনালোকে শুনিব ভয়ংকৰ টেলিফোনিক বাৰ্তা টিকটক লৈ টকাক লৈ কেনে কাৰণ এইবাৰ এটা লোকসভা নিৰ্বাচন উলাব আৰু খুব বেছি উলাব মই এটা আগজননি পাইছো আৰু অৱশ্যে দুলু আহমেদে অভিযোগ কৰিলেও কিন্তু কংগ্ৰেছৰ টিকট লাভ কৰা নাই ৰমেন বৰঠাকুৰে আনহাতে লক্ষীমপুৰ লোকসভাৰ টিকটৰ দৰদাম চলিছিল 3 কোটি টকা লৈ মই কোৱাৰ পিছতে লক্ষীমপুৰৰ এগৰাকী বঞ্চিত পাৰ্টি কিবা দলে নাম তেখেতৰ তেখেতে ক'লে যে মোক ভূপেন বৰা 2 কোটি বিচাৰিছিলে 20 লাখ টোকেন মানি বিচাৰিছিলে কিন্তু মই দিব নোৱাৰিলো কাৰণে এই টিকটটো বিক্ৰী কৰি দিলে উদয়শঙ্কৰ হাজৰিকা একেদৰে বৰপেটাৰ কংগ্ৰেছ পাৰ্টি দীপ বায়নকো কটাক্ষ দুলু আহমেদৰ বিজেপিৰ মতে বৰপেটাত প্ৰক্ষেপ কৰা হৈছে কংগ্ৰেছৰ প্ৰাৰ্থী গৰাকী দীপ বায়নক প্ৰক্ষেপ কৰিছে বিজেপি টকাৰ বিনিময়ত বিজেপিৰ সুবিধাৰ্থে দুৰ্বল প্ৰাৰ্থী প্ৰক্ষেপ কৰিছে বিৰোধী ঐক্য মঞ্চৰ সিপিএমৰ প্ৰাৰ্থী গৰাকী খেকমুত বিৰোধী ঐক্য মঞ্চ ভংগ কৰি আপোনালোক সকলোৱে গম পাইছিলে সিপিএম গৰি দিব বুলি একমাত্ৰ জিতেন্দ্ৰ সিংয়ে এগৰাকী অনাখমিয়া ব্যৱসায় ভজংকা মাৰ্কেটত থাকেতে আটগাঁও বিজেপিৰ এগৰাকী মন্ত্ৰীৰ জৰিয়তে তাত দুৰ্বল প্ৰাৰ্থী কংগ্ৰেছৰ প্ৰক্ষেপ কৰিব লাগে জিতেন্দ্ৰ সিং এটা মোটা অংকৰ টকা লৈ হেতু প্ৰকাশ পাব কেতিয়াৰ পিছত খালি মই এই অনাখমিয়া ব্যৱসায় গৰাকী গুৱাহাটীত আহালৈ ৰখি আছো দুলু আহমেদৰ এই বিস্ফোৰণৰ পিছতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ মতে কেৱল বৰপেটা নহয় সমগ্ৰ অসমৰ কংগ্ৰেছৰ প্ৰাৰ্থী বিজেপিয়ে দিছে জিতেন্দ্ৰ সিংয়ে ধন লোৱাৰ প্ৰমাণ ৰাইজৰ হাতে হাতে আছে এবিলাক অভিযোগ মই কমেন্ট দিব খোজা নাই কিন্তু সোশ্যাল মিডিয়াত উলাইছে চেকৰ কপি উলাইছে গতিকে বিভিন্ন সংস্থা আছে তেওঁলোকে বিষয়টো বিচাৰ বিবেচনা কৰিব কংগ্ৰেছৰটো গুটেই কেগৰাকী প্ৰাৰ্থী আমাৰ মতে হৈছে আনহাতে এআইডিএফৰ বিধায়ক ৰফিকুল ইসলামেও দুলুৰ হুৰতে হুৰ মিলাই কংগ্ৰেছক কৰিলে ঠকা হৰকা কংগ্ৰেছৰ ধনৰ লেনদেনৰ অভিযোগ পূৰ্বৰে পৰা চলি আহিছে কংগ্ৰেছ দলে নিজেই নিজৰ বিপদ ছপাই লৈছে কংগ্ৰেছ তো এইবিলাক লেনদেনৰ কথা উলাই থাকে মাঝে মাঝে কংগ্ৰেছৰ নেতা কৰ্মী সকলে বা প্ৰত্যাশী যিসকল থাকে তেখেতসকলে এনেকুৱা ধৰণৰ অভিযোগ কিন্তু বহুত আগত আনিছে বহুত আনিছে আৰু সেইবিলাক অভিযোগ কংগ্ৰেছৰ তো পুৰণি কথা এইবিলাক নতুন কথা একো নহয় দুলু আহমেদৰ অভিযোগ অস্বীকাৰ কৰিছে ৰমেন বৰঠাকুৰে প্ৰতিক্ৰিয়া মানে দুলু আহমেদ ডাঙৰীয়াই এই অভিযোগ সোশ্যাল মিডিয়াত দিছে কিন্তু এই অভিযোগটো মোৰ নহয় গতিকে মোৰ প্ৰতিক্ৰিয়া সন্দৰ্ভত এটাই কম যে নো কমেন্ট চেকখন ভাইৰেল হৈছে মুখ্যমন্ত্ৰীয়ে তদন্ত দিব পাৰে যে মুখ্যমন্ত্ৰীয়ে তদন্ত চেকখন ভাইৰেল হৈছে মুখ্যমন্ত্ৰীয়ে তদন্ত দিব পাৰে তেতিয়া উলাই পৰিব যে চেকখন কৰপা গৈছিল কলৈ গৈছিল লক্ষণীয় যে অভিযোগৰ বিৰুদ্ধে কংগ্ৰেছে গোচৰ দিলেও হাজু আছে বুলি মন্তব্য কৰিছে দুলু আহমেদ দুলু আহমেদৰ অভিযোগ কিমান সত্য নে ৰাজনৈতিক হিংসাৰ বাবে দুলু আহমেদে পানী ঘোলা কৰিছে ইয়া সময়ত স্পষ্ট হ'ব হিৰক জ্যোতি মালাকাৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট